আজি শ্বেয়াৰ কৰিছোঁ চুজি লাৰুৰ ৰেচিপিটো। লাৰু বা পিঠা ঘৰত বনাই থকাই হয় আৰু চাহৰ লগত খাবলৈ যদি লাৰু বা পিঠা এটা থাকে চাহকাপৰ লগত তেতিয়া ইয়াৰ আমেজেই বেলেগ হয়। এতিয়া প্ৰথমতে গেছটো অন কৰি দিছোঁ আৰু ইয়াতে মই এচামুচ ঘিউ দিছোঁ। একেবাৰে কম ঘিউ প্ৰয়োগ কৰি লাৰুখিনি বনাইছোঁ। ইয়াতে মই 250 গ্ৰাম চুজি লৈছোঁ। কফি কাপেৰে 1 কাপ হ'ব। এতিয়া চুজিখিনি অলপ সময়ৰ কাৰণে ভাজি লৈছোঁ। ইয়াৰ কেঁচা ভাৱটো নোহোৱালৈকে চুজিখিনি ভাজি ল'ব লাগিব আৰু গেছৰ ফ্লেমটো কমাই ৰাখিছোঁ। চুজিখিনি ভাজি আমি বেছি ৰঙচুৱা কৰি পেলোৱা নাই, নহ'লে ইয়াত লাৰুৰ টেষ্টটো গৈ ভাল নহ'বগৈ। 10 মিনিটমান সময় চুজিখিনি ভাজি লোৱাৰ পিছত এতিয়া ইয়াতে মই আৰু এচামুচ ঘিউ দি অলপমান বাদামো লগতে দি দিছোঁ। চুজি লাৰুত অকণমান এনেকৈ বাদাম দিলে ইয়াৰ টেষ্টটো ভাল লাগে। ভালকৈ ভাজি লোৱাৰ পিছত আধা ফাল নাৰিকল ৰুকি নাৰিকলখিনি দি ল'লোঁ, সেইখিনিও ভালকৈ ভাজি ল'লোঁ। চুজিৰ লগত নাৰিকলৰ টেষ্টটো মই খুব ভাল পাওঁ, গতিকে মই এনেকৈ অলপ নাৰিকল ভাজি লৈছোঁ। শুকান নাৰিকলৰ গুড়িও আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। এতিয়া চুজিখিনি ভাজি লোৱাৰ পিছত এইখিনি নমাই লৈছোঁ। এতিয়া আমি চুগাৰ চিৰাপখিনি বনাই ল'ম। আধা কাপ চেনি লৈছোঁ, মানে 100 গ্ৰাম হ'ব। 1 কাপ চুজিৰ কাৰণে ইয়াতে আধা কাপ চেনি, লগতে 4-5 চামুচমান পানী দিলোঁ। চেনিখিনি ভালকৈ গলাৰ পিছত এইখিনি আৰু 10-ৰ পৰা 12 মিনিটমান সময় লাগিলে মোৰ গোটেই চুগাৰ চিৰাপখিনি ৰেডি কৰিবৰ কাৰণে। আৰু এইখিনি হৈছে নাই চাবৰ কাৰণে খুব ধুনীয়াকৈ আপোনালোকে চেক কৰি চাব পাৰিব। ইয়াতে মই আধা চামুচ ইলাচি গুড়ি কৰিও দিলোঁ। যথেষ্ট গৰম হৈ আছে, গতিকে খুব সাৱধানে কৰিব লাগিব। এনেকৈ অলপমান লৈ চেক কৰি চাওঁতে খুব ধুনীয়াকৈ এডাল তাৰৰ নিচিনা যেতিয়া শ্বেপ দেখা পায় লগে লগেই অফ কৰি দিব, কাৰণ চুগাৰ চিৰাপখিনি যদি আমি বেছি সময়ৰ কাৰণে পগাই পেলাওঁ পিছত লাৰুখিনি বনাবৰ কাৰণে অসুবিধা হ'ব। লগে লগেই মই চুগাৰ চিৰাপখিনি যিখিনি আমি চুজি আগতে ভাজি ৰাখিছিলোঁ সেইখিনি দি ল'লোঁ। এতিয়া গৰমে গৰমে গোটেইখিনি আমি লগে লগে মিক্স কৰি লৈছোঁ। অকণমান হাতখনত পানী সানি লৈছোঁ, তেতিয়া বনাবৰ কাৰণে সুবিধা হ'ব। আৰু কেতিয়াবা এনেকৈ বনাই থাকোঁতে চুজিৰ মিশ্ৰণটো ড্ৰাইও হৈ যাব পাৰে, তেতিয়া যদি বেছি শুকান হৈ যায় অকণমান গাখীৰ বা পানী মিক্স কৰি লৈ ইয়াৰ জোখটো মিলাই ল'ব। এয়া মোৰ প্ৰথমটো লাৰু ৰেডি হৈ গ'ল। এনেকৈয়ে মই গোটেই লাৰুখিনি বনাই লৈছোঁ। চুগাৰ চিৰাপ নবনোৱাকৈ ইয়াতকৈ একেবাৰে সহজ পদ্ধতিৰে বনোৱা চুজি লাৰুৰ ৰেচিপি মোৰ ইউটিউব চেনেলটোত আগতে দিয়া আছে। আপোনালোকে যদি আগতে চোৱা নাই এতিয়া গৈ চাব পাৰিব। 1 কাপ চুজি আৰু আধা কাপ নাৰিকলৰ পৰা ইয়াতে মোৰ 20টা লাৰু ৰেডি হ'ল। চুজি লাৰুৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ। লাৰুৰ লগত খাবৰ কাৰণে লগতে 1 কাপ লাল চাহো লৈ ল'লোঁ। ৰেচিপিটো যদি চাই ভাল পাইছে লাইক এটা কৰি দিব। ৰেচিপিটো আপোনালোকে শ্বেয়াৰো কৰিব পাৰিব। আৰু নতুন নতুন ৰেচিপিৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে চেনেলটোত ছাবস্ক্ৰাইব কৰি ৰাখিব। ৰেচিপিটো চোৱাৰ কাৰণে পুনৰ আপোনালোকক ধন্যবাদ জনাইছোঁ।